উপ পৰা নিৰ্দেশ মানে ধৰক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই একো বৰ্তমানলৈকে একো হেৰিয়ে দিয়া নাই থিয়েটাৰৰ ফালৰ পৰা মানে আমি ধৰক প্ৰথম পাঠশালা নিলোঁ পাঠশালা নিয়াৰ পিছত আমাক মালিকে ক'লে ছেক্ৰেটেৰী কৈছে আৰু যে তাত পেণ্ডেলটো এমিডিয়েট হ'ব লাগে আৰু ৰাতিৰ ভিতৰত লোড কৰি ৰাতি আনলোড কৰি আমি পেণ্ডেলটো ইতিমধ্যে একদম শেষ কৰি পেলাই বনাই শেষ আৰু তাৰপিছত লগে লগে ছেক্ৰেটেৰীয়ে ক'লে যে হেৰি পেণ্ডেলটো তোমালোকে যিমান পাৰা সোনকালে কৰা চ' হ'বই আমি যিমান পাৰোঁ কষ্ট কৰি কামখিনি কৰি দিলোঁ কাৰণ আমাৰ দায়িত্বটো সেইটো না পেণ্ডেলটো কৰিবই লাগিব আৰু আমি কামখিনি কৰাৰ পিছত আকৌ লগে লগে ফোন কৰিছে যে পাৰ্মিশ্যন দিয়া নাই পেণ্ডেলটো ভাঙিব লাগিব তাৰ পৰা ভাঙি আনিলোঁ ভাঙি অনাৰ পিছত ছেকেটে ক'লে যে তোমালোকে এটা কাম কৰা বৰভাগ কালাকত পেণ্ডেলটো লৈ যোৱা তালৈ নিলোঁ তাৰপিছত তাত আনলোড কৰি কৈছে আজিৰ ভিতৰত পেণ্ডেলটো শেষ কৰি শেষ কৰা কালিৰ পৰা শ্ব' আছে তাত লগালগ কামখিনি কৰি মেলি আপোনাৰ শেষ কৰিলোঁ আকৌ লগে লগে ফোন কৰিছে ছেকেটে তাৰ পৰা মালটো উঠাই দিয়া আকৌ উঠাইছোঁ তাৰ বতাকচি আনিব দিলে ইয়াত আনিলোঁ ইয়াত তেতিয়া গাড়ীখন আনলোড কৰাৰ পিছত আকৌ যে খবৰটো দিছে যে তাত কোনে আনলোড কৰিব দিছে তাই এছ অ' পিটোৱেই খুলি দিয়া নাই এতিয়া বৰ্তমান কথা হৈছে কি মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমাৰ এটাই অনুৰোধ যে তেখেতে আমাক যদি পাৰ্মিশ্যনটো দিয়ে তেতিয়াহ'লে আমি কামখিনি কৰিব পাৰোঁ আৰু আমাৰ কামটোতো এইটো ন আমি থিয়েটাৰত কাম কৰিয়ে চলি আছোঁ আমাৰ পৰিয়াল আছে এখন ভ্ৰাম্যমান থিয়েটাৰত আপোনাৰ ডেৰশ মানুহ আছে ডেৰশ মানুহ হাজাৰ পৰিয়াল চলি আছে আমাৰ অনুৰোধ থাকিল মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ যাতে আমাক সোনকালে এই পাৰ্মিশ্যনটো দিয়ে আপায়ক কমিতে যাতে সুন্দৰ কৰি থিয়েটাৰখন চলাব পাৰে আমাক সেইটোৱে অনুৰোধ আৰু কথা হৈছে কি যিখিনি মানুহ থিয়েটাৰত আপোনাৰ স্বাস্থ্যমন্ত্ৰীয়েো কৈছিলে যে ৰিহাৰ্চেলটো কৰক ৰিহাৰ্চেল কৰাৰ পিছত এজন মালিকে ইমানখিনি মানুহ খুৱাই বোৱাই এনেই ৰাখিবতো নোৱাৰে দিয়কচোন পইচা পাতি কথা আছে আৰু প্ৰত্যেক এখন এখন ঘৰৰ কথা আছে মানুহখিনি অনাৰ পিছত ইয়াত এটাই হৈছে কি এতিয়া পাৰ্মিশ্যনটো নোপোৱাৰ কাৰণে আমি মালিককো যু কৰি জু কৰিব নোৱাৰা হৈছোঁ বিশেষ কথা হ'ল তেখেতলৈ অনুৰোধ থাকিল সোনকালে যাতে পাৰ্মিশনটো দিয়ে কালিৰ ভিতৰত যাতে থিয়েটাৰখন চলিব দিয়ে আমাক সেইটোৱে হ'ল এই বস্তুখিনি লোড কৰা আনলোড কৰা ইমান মুখৰ কথা নহয় কান্ধৰ ছাল ছিঙি গৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমাক বিশেষ অনুৰোধ যাতে সোনকালে আমাক অৰ্ডাৰটো দিয়ে থিয়েটাৰখন চলক আৰু তাত বহুত মানুহ এখন ভায়ুমান থিয়েটাৰত বহুত মানুহ জড়িত হৈ আছে নহ'লে কি কয় পেটত এনেকৈ যদি পেটত গামোচা বান্ধি থাকিব লগা তাতকৈ মৃত্যু আছে আৰু ন কিবা এটা কৰি আমাক বেলেগ কথা নাই তেখেতে যদি অৰ্ডাৰটো দিয়ে থিয়েটাৰখন চলিবলৈ তেতিয়াহ'লে বহুত মানুহ জীয়াই থাকিব আৰু নহ'লেতো বহুত মানুহ মৰিব লগা হৈছে মৰিবই আৰু খাব নাপায় চাউলটোহে দিছে এক কেজি চাউলৰ দাম কিমান এক এক লিটাৰ মিঠাতেলৰ দাম দুশ টকা কেনেকৈ চলিব মানুহ গতিকে তেখেতলৈ অনুৰোধ থাকিল অহাকালিৰ ভিতৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাতে শ্ব' কৰিবলৈ সুবিধাটো দিয়ে পাৰ্মিশ্যন দিয়ে সেইটোৱে অনুৰোধৰক অহাকালিৰ পৰা অৰ্থাৎ মানে ছয় তাৰিখ আৰু সাত তাৰিখ আমাৰ ইয়াত মানে নাট্য প্ৰদৰ্শন কৰাৰ কথা আছিল সেই মৰ্মে তেওঁলোকৰ লগত মানে আমাৰ মানে চুক্তিবদ্ধ হৈছিলোঁ যোৱাবাৰ নহয় তাৰ আগৰবাৰত যোৱাবাৰতো ক'ভিডৰ কাৰণে আচলতে কোনো ধৰণৰ থিয়েটাৰ বা এনেকুৱা চিনেমা এনেকুৱা নচলিলে যিয়েই নহওক সুদীৰ্ঘ দুটা বছৰৰ অন্তত আৱাহন থিয়েটাৰ ইয়ালৈকে আহিছে আমি অধীৰ আগ্ৰহেৰে অধীৰ আশা কৰি মানে ৰৈ আছিলোঁ বিগত প্ৰায় বিছদিন সময় জুৰি আমি আৱাহন থিয়েটাৰ আহিব বুলি মানুহৰ মাজত এটা মানে হেৰি চলিছিল প্ৰচাৰ চলিছিল তেওঁলোকে নিজে আহি টিকট লৈছিল আমিও নিজে গৈ ঘৰে ঘৰে গৈ টিকট পত্ৰ দিছিলোঁ কিন্তু অতি শেহতীয়াভাৱে যে মানে যিটো মানে এছ অ' পি আৰু কৰোণাৰ দোহাই দি মানে আমাৰ স্বাস্থ্য বিভাগৰ যিটো এছ অ' পি আৰু এই এছ অ' পিত আজিৰ এই মুহূৰ্তলৈকে মানে থিয়েটাৰ কৰ্তৃপক্ষক মানে থিয়েটাৰ মানে প্ৰদৰ্শন কৰাৰ অনুমতি দিয়া নাই গতিকে আজিৰ এই সুবিধাতে আমি আপোনালোকৰ মাধ্যমেৰে মানে বিশেষকৈ বটাকুছি অঞ্চলৰ ৰাইজ বা মই ভাবোঁ যে গোটেই অসমৰ ভ্ৰাম্যমান নাট্যপ্ৰেমী ৰাইজে আহ্বান জনাইছোঁ যে কৰোণাৰ অজুহাতত আপোনালোকে ভ্ৰাম্যমানৰ যি বিশ্বৰ দৰবাৰত মানে ভাৰত নহয় সমগ্ৰ বিশ্বৰ দৰবাৰত ভ্ৰাম্যমানৰ জৰিয়তে আমাৰ অসমৰ তাত পৰিচয় আছে যেন এই পৰিচয় হেৰাই যাবলৈ নিদিয়ে আৰু এইটো বিনম্ৰ অনুৰোধ থাকিল আৰু অতি সোনকালে আপোনালোকে আনক এছ চুপি আনক ক'ভিড প্ৰট'কল মানিবলৈকে নীতি নিৰ্দেশনা দিয়ক যিকোনো পদ্ধতিৰে নহওক এই উদ্যোগটো বাচি থাকক লগতে এই উদ্যোগটোক যিখিনি আৱেক কমিটীয়ে আহ্বান জনাইছে অকল আমিয়ে যে এনেকুৱা নহয় আমিয়ে যে সমস্যাত পৰিছোঁ এনেকুৱা নহয় আমি জনাত চাৰি পাঁচটা কমিটি ইতিমধ্যে এনেকুৱা এটা বিপৰ্যয়ৰ পিছত পেণ্ডেল এৰি দিবলৈ বাধ্য হৈছে হয়তো আমি এৰি দিয়াৰ পিছত আঠ তাৰিখে তেওঁলোকে যিহেতু চুক্তিবদ্ধ হৈয়েই আছে তেওঁলোকে অন্য এঠাইলৈকে পেণ্ডেলটো লৈ যাব তাতো যেন এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ব গতিকে আৱায়ক সমিতিৰ প্ৰতি লক্ষ্য ৰাখি অনুষ্ঠান প্ৰতিষ্ঠানক উদ্দেশ্য কৰিয়েইতো আৱায়ক সমিতিয়ে থিয়েটাৰ চিনেমা এইবোৰ মাতে আমি বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান খুলি দিছে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে আমাৰ অসমৰ যিটো গৌৰৱ বিশ্বৰ দৰবাৰত এই যি গৌৰৱ আছে ভ্ৰাম্যমানৰ জৰিয়তে এই ভ্ৰাম্যমানক যিকোনো প্ৰকাৰেই নহওক আপোনালোকে এছবিত মানে অন্তৰ্ভুক্ত কৰি ভ্ৰাম্যমানক নাট প্ৰদৰ্শন কৰাৰ অনুমতি দিবলৈ আমি বিনম্ৰভাৱে অনুৰোধ আহ্বান আৰু দাবী জনাইছোঁ